ছাত্ৰ ছাত্ৰী অকল তোমালোক ক্লাছ নাইনৰ যিটো ছ'চিয়েল চাইন্সৰ হিষ্ট্ৰি ওৱান নম্বৰ চেপ্তাৰটো ইতিহাসৰ চেপ্তাৰটো তোমালোকৰ মই আলোচনা কৰিম যিহেতু পাৰ্চেণ্ট তোমালোকৰ কি আহে এম চি কোটি ফৰ্টি ফাইভ নম্বৰ হ'ব কাৰণ নব্বৈৰ ভিতৰত ফিফটি পাৰ্চেণ্ট ফৰ্টি ফাইভ হ'ব অৰ্থাৎ তোমালোকৰ আধা নম্বৰ আহ নব্বৈৰ ভিতৰত পঞ্চল্লিছটাই তোমালোকৰ এম চি কিবা সেইকাৰণে এম চি কিনি বহুতে ইম্পৰ্টেণ্ট হয় আৰু তোমালোকে জানা ছেপাৰেট চেপাৰেট যিহেতু মেট্ৰিকত প্ৰশ্ন আগত হয় গতিকে এম চি ইউ খিনিতে বহুত ছাত্ৰ ছাত্ৰীয়ে ভুল কৰে বা ভাল এটা ৰিজাল্ট কৰিব নোৱাৰে সেইকাৰণে মই এম চি ইউ খিনি আলোচনা কৰিছো বাকীখিনি কনচেপ্ট ৱাইছ আমাৰ অনলাইন ক্লাছত আলোচনা কৰিম আহ কোনো যদি ছাত্ৰ ছাত্ৰী অনলাইন ক্লাছত জইন হ'ব বিচাৰে জইন হ'ব পাৰে ক্লাছ এইট নাইন টেনৰ চাৰিশ নিৰান্নব্বৈ টকা আৰু এবছৰৰ কাৰণে মাহে মাহে ল'ব পাৰিবা তোমালোকে যিটো হোৱাটছএপ নম্বৰ দিছা দেখা পাইছা এই নম্বৰতে এছ এম এছ কৰিলে হল এতিয়া আমি প্ৰশ্নখিনি আহিছো আৰু নোটছটো মই আমাৰ অনলাইন ক্লাছত দি দিম অনলাইন ক্লাছ গ্ৰুপত দি দিম এক নম্বৰ প্ৰশ্নটো আছিল জলপথেৰে

হল হব ঠিক আছে জল মিন্দেল হল নেক্সট হল তিনি নম্বৰটো হৈছে ইংৰাজ ইংৰাজৰ প্ৰথম আগ্ৰাত প্ৰদাপন কেতিয়া আৰু কোনে কোন মোগল সম্ৰাটৰ দিনত হৈছিল ঊনৈশশ ষোল্লশ ন খ্ৰীষ্টাব্দত সম্ৰাট জাহাংগীৰৰ দিনত চাৰি নম্বৰ প্ৰশ্নটো হৈছে ইষ্ট ইণ্ডিয়া কোম্পানীৰ প্ৰথম আৰু প্ৰধান উদ্দেশ্য কি আছিল বেহা বেপাৰ পাঁচ নম্বৰ প্ৰশ্নটো আছে ইংৰাজৰ শাসনৰ সময়ত কলিকতাত থকা বাণিজ্যিক কেন্দ্ৰটোৰ নাম কি আছিল ফৰ্ট উইলিয়াম কেতিয়াও প্ৰশ্ন আহে ফৰ্ট উইলিয়াম ক'ত আছে তেতিয়া ক'বা তোমালোকে কলিকতাত আছে বা কি ফৰ্ট উইলিয়াম তেনেকুৱাকৈ প্ৰশ্ন আহে পলাশী যুদ্ধ কেতিয়া হৈছিল সোতৰশ সাতাৱন্ন চনত কোন আইনৰ জৰিয়তে কোন আইনৰ জৰিয়তে বংগৰ প্ৰেছিডেঞ্চি গভৰ্ণৰ জেনেৰেলক গভৰ্ণৰ জেনেৰেল উপাধি স্বীকৃত কৰিছিল ৰেগুলেটিং এক্ট ছেভেনটিন ছেভেনটি থ্ৰী নেক্সট হৈছে লৰ্ড বেলহাউচি বিদায়ৰ পিছত কোনে গভৰ্ণৰ জেনেৰেল পদত অধিষ্ঠিত হৈছিল লৰ্ড কেনিং ন নম্বৰ প্ৰশ্নটো আছিল কেতিয়াৰ পৰা কোম্পানীৰ মুদ্ৰাৰ পৰা মোগল সম্ৰাট নামটো আঁতৰাই দিয়া হৈছিল ওঠৰশ পয়ত্ৰিশ খ্ৰীষ্টাব্দত চিপাহী বিদ্ৰোহৰ প্ৰথম শ্বহীদ গুণ বহুতে ইম্পৰ্টেণ্ট হয় মংগল পাণ্ডে ভাৰত চৰকাৰৰ আইন কেতিয়া প্ৰণয়ন কৰিছিল সেইটো হৈছে ওঠৰশ সাতাৱন্ন খ্ৰীষ্টাব্দৰ দুই আগষ্টৰ তাৰিখে কোনজন কোনখন আইনৰ জৰিয়তে ইংলেণ্ডৰ চৰকাৰক পোনপটীয়া ভাৰতৰ শাসন কৰাৰ ক্ষমতা দিছিল সেইটো হৈছে ভাৰত চৰকাৰৰ আইন যাক গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এক্ট এইবিলাক প্ৰশ্ন এম চি কিউ চিষ্টেমত আহিব দেই তোমালোকে পাৰিবাই এম চি ইউ লিখি থাকিলে সময় লাগে যে সেইকাৰণে দি দিছো ভাৰতীয় পৰিষদৰ আইন কেতিয়া গোপনীয় ওঠৰশ এষষ্ঠি চনত অসমৰ প্ৰথম আই চি এছ বিষয়া কোন আনন্দৰাম বৰুৱা ভাৰত আৰু পাশ্চাত্যৰ মাজত সাগৰীয় পথ আৱিষ্কাৰ কৰা প্ৰথম পৰ্তুগীজ নাবিকজন কোন তেওঁ কেতিয়া আৰু ভাৰ কেতিয়া আৰু ভাৰতত কোন কত উপস্থিত হৈছিল তেখেত হৈছে পৰ্তুগীজ নাবিক্কুম আৰু তেখেতেশ আঠানব্বৈ খ্ৰীষ্টাব্দত ভাৰতৰ কলিকত বন্দৰত উপস্থিত হৈছিল ষোল্ল নম্বৰ প্ৰশ্নটো আছিল এনেকুৱা জলপ্ৰথৰে পৃথিৱী প্ৰদৰ্শীন কৰিবলৈ সক্ষম হোৱা ইংৰাজ নাবিকজন কোন আছিল তেখেত হৈছে ফ্ৰান্সিছ ডেক সোতৰ নম্বৰ প্ৰশ্নটো হৈছে ভাৰতৰ ভূমিত পোনপ্ৰথমে কোন ইংৰাজ নাবিকে কেতিয়া প্ৰৱেশ কৰিছিল পোন্ধৰশ নিৰানব্বৈ খ্ৰীষ্টাব্দত ইংৰাজ নাবিক জেমছ মিলডেন হল হলে প্ৰৱেশ কৰিছিল ইংলিছ ইষ্ট ইণ্ডিয়া কোম্পানী কেতিয়া গঠন হৈছিল ষোল্লশ খ্ৰীষ্টাব্দত লণ্ডনত গঠন হৈছিল কত বুলিও আহে কেতিয়াবা তোমালোকে লণ্ডনত গঠন হৈছিল বুলি দিবা আৰু ষোল্লশ খ্ৰীষ্টাব্দত ইষ্ট ইণ্ডিয়া কোম্পানীৰ ভাৰতত থিতাপি লোৱা দুটা উদ্দেশ্য লিখা এক নম্বৰ আছিল বেহাৰ বেপাৰ কৰা দুই নম্বৰ আছিল ইংৰাজ শাসন প্ৰতিষ্ঠা কৰা ইংৰাজৰ প্ৰথম বাণিজ্য় কেন্দ্ৰটো ভাৰতৰ হৈছিল মুছলিমত এঘাৰ খ্ৰীষ্টাব্দত স্থাপন কৰা হৈছিল তাৰপিছত অন্তিমটো প্ৰশ্ন ফৰ্ট উইলিয়াম কি কলিকতা বাণিজ্য কেন্দ্ৰটোৰ নাম হৈছে ফৰ্ট ফৰ্ট উইলিয়াম ছাত্ৰ ছাত্ৰী অকল মই একৈশটা ইম্পৰ্টেণ্ট কুৱেশ্যন দিছো এইকেইটাই মেইন মেইন প্ৰশ্ন ইয়াৰ পৰাই তোমালোকক ওলাই পলাতকে সুধিব পাৰে গতিকে এইকেইটা তোমালোকে ভালদৰে চাবা আৰু কোনো ছাত্ৰ যদি অনলাইন ক্লাছত জইন হব অৱশ্যে হব পাৰে আৰু ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব তেতিয়াহ'লে আহ ভিডিঅ' বিলাক পাই থাকিব ঠিক আছে